গাইজ মই ৰাহুল ডেকা স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আৰ ডি ইঞ্জিন টেকলৈ। আজি আমি পালচাৰ 220F এখনৰ মডিফাই কৰিম, চিম্পল মডিফাই। তো এইখন আমাৰ পুৰণা মডেল পালচাৰ 220F হয়। তো ইয়াত মানে কি হয়, বেলি পেন আজিকালি যিবিলাক পালচাৰ 220 বেলি পেন আহে, তো ইয়াতে বেলি পেন নাই। তো অলৰেডি আমি বেলি পেন আনিছোঁ, আনি কিনে আমি ইয়াক ইনষ্টলেশ্যন কৰাম এতিয়া। তো আমি অলৰেডি এইখিনি ইনষ্টলেশ্যন কৰালৈ আৰু বাকীখিনি কেনেকৈ কৰাম কি কৰাম ইয়াতে এনেকৈ আহি যাব। তো এইটো অলৰেডি ইয়াতে আমি আমি এক্সট্ৰা পাৰ্টটো আহে ইয়াতে স্ক্ৰু আমি ফিটিং কৰালোঁ, কৰাই কিনে তো এইটো অলৰেডি ইয়াতে আমি এক্সট্ৰা পাৰ্টটো আহে ইয়াতে স্ক্ৰু আমি ফিটিং কৰালোঁ, কৰাই কিনে আমি ইয়াতে লগাই দিম আমি ইয়াতে। তো এনেকৈ আহিব, তো ইয়াৰ লুকছটো এনেকুৱা ধৰণৰ আহি যাব। এনেকৈ ইনষ্টলেশ্যন কৰাম কি কৰিম গোটেইখিনি আপোনালোকক দেখাম। তো ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। তো বেলি পেন লগাবলৈ ইমান টান নহয় বাৰু। ফাৰ্ষ্টতে আপুনি ইঞ্জিনৰ এটা নট খুলিব লাগিব, তাতে আপোনাৰ এটা পাট্টিয়ে লাগি যাব, দুফালে দুটা পাট্টি লাগি যাব ইঞ্জিনৰ। আৰু লগতে আপোনাৰ আপোনাৰ ইঞ্জিনৰ তলত থকা আপোনাৰ যিটো স্ক্ৰু আছে তাতে এটা স্ক্ৰু লাগিব চাইলেঞ্চাৰ পাইপডালত। এই আপোনাৰ হাতে লাগি থকা এইটো স্ক্ৰুত আপোনাৰ এটা স্ক্ৰু লাগি যাব আৰু ওপৰৰ ফালে এটা পাট্টি লাগি যাব। তো পাট্টিৰ লগত এটা বল্টু আহি যাব আৰু ইয়াতে এটা স্ক্ৰু লাগি যাব। ঠিক সেনেদৰে উল্টা চাইডো আপোনাৰ সেনেকুৱাকৈ লাগি যাব। জাষ্ট এটা আপোনাৰ ছিংগল ষ্টেণ্ডৰ কাষত ৱেল্ডিং এটা কৰাব লাগে। তো এটা ৱেল্ডিং কৰাব লগা থাকে, বাকীকেইটা স্ক্ৰুত লাগি যায় পাট্টিৰ লগত। তো সেনেকৈ আপোনাৰ তো এইটো পাট্টি আমি এইফালেও লগাইছোঁ, ছেম সেইফালেও লগাইছোঁ। তেম এইফালে ইঞ্জিনৰ এটা নট খুলি কিনে লগাই দিছোঁ পাট্টিটো, আৰু আমি ছিংগল ষ্টেণ্ডৰ কাষত এটা ৱেল্ডিং কৰাই দিম। বাছ এইখিনিয়ে, বেছি টান কথা নহয়, বেছি ইমান টান কাম নহয়, ইজি প্ৰচেছ হয় বেলি পেন লগোৱাটো। বেলি পেন লগালে গাড়ীখনৰ লুকছটো বহুত ভাল আহি যায় আৰু মানে আগতকৈ বহুত ভাল আহি যায়। তো BS6ৰ নিচিনা নিউ গাড়ীখন লুকছ আহি যায়। তো আমি এইফালে ৰাইট চাইডে আমি লেফ্ট চাইডে আমি আপোনাৰ ষ্টেণ্ডৰ যিটো ছিংগল ষ্টেণ্ড থাকে, ছিংগল ষ্টেণ্ডৰ ওচৰত এটা সৰু চাই এটা পাট্টিৰ লগত আমি ৱেল্ডিং কৰাই দিম। এইটো পাট্টিৰ লগত আমি ৱেল্ডিং কৰাই দিম, চাই লওক। যিকোনো আপুনি লোহাৰ পাট্টি ল'ব পাৰে, অলপ পাতল হ'লেও কথা নাই, চলি যাব। কাৰণ যিহেতু আপোনাৰ বেলি পেনটোৰ ৱেইট বেছি নাই, তো সেইকাৰণে অলপ নৰ্মেল পাট্টি হ'লেও কোনো প্ৰব্লেম নাই। আমি ইয়াতে হেভি পাট্টি ইউজ কৰিছোঁ বাৰু। তো ষ্টেণ্ডৰ জাষ্ট অকণমান আগত আমি এটা পাট্টি লগাম, ৱেল্ডিং কৰাই কিনে লগাব লাগিব। তো সেইটোত আমাৰ বেলি পেনৰ যিটো পিছৰ আপোনাৰ স্ক্ৰুটো থাকে, পিছৰ স্ক্ৰুটো তাতে লাগি যাব। আৰু আগৰ স্ক্ৰুটো আমি ইঞ্জিনৰ লগত এটা পাট্টি লগাই কিনে সেইটো স্ক্ৰু ফিটিং কৰিছোঁ। তো BS4 গাড়ীটো বেলি পেন লগাবলৈ এনেকৈ প্ৰচেছটো কৰিব লাগিব। তো আমি ইয়াত স্ক্ৰুটো লগাই দিলোঁ, তো আৰু হৈ গ'ল আমাৰ বেলি পেন ৰেডি। তো আমাৰ ফাইনেলি ইনষ্টলেশ্যন হৈ গ'ল বেলি পেন। আপোনালোক দেখালোঁ কেনেকৈ কৰিলোঁ, গোটেইখিনি দেখালোঁ। তো আপোনালোক অভাৰৰ লুকছটো চাই লওক, বঢ়িয়া লাগিছে। কিনে ইয়াতে আপুনি এক্সট্ৰা গ্লেম লগাই কিনে নেক্সট আমি ইয়াতে ৱেল্ডিং কৰাই কিনে লগাই দিলোঁ। তো অভাৰৰ লুকছটো এনেকুৱা আহি যায়। তো ৰাইডিং পজিশ্যনটো ভাল লাগে লুকছটো। এবাৰ মই দেখাই আছোঁ আপোনালোকক গাড়ীখনৰ লুকছটো, নিউ লুকছ আহি যায়। BS6ৰ নিচিনা লুকছটো আহি যায়, মেইনলি আপোনাৰ সেইটো কাৰণে লগোৱা হয়। তো এইটোৱে আৰু ভাল লাগে। তো আজিলৈকে এইখিনিয়ে, নেক্সট ভিডিঅ'ত পুনৰ এবাৰ লগ পাম। আৰু কিবা যদি জানিব লগা থাকে মোক কমেণ্ট বক্সত কমেণ্ট কৰি দিব, মই জানিলে নিশ্চয় এনচাৰটো দিবলৈ চেষ্টা কৰিম। ধন্যবাদ। জয় অসম।